আজিৰ ভিডিঅ'টো কমপ্লিট চাওক ইয়াতে আমি টাটা মটৰছৰ কমপ্লিট বিশ্লেষণ কৰিম আৰু এনালিচিছ কৰি পেলাই ডিচাইড কৰিম এইটো ষ্টকত বিনিয়োগ কৰিব পাৰিনে নাই চ' কোম্পেনীটো কি কি কাম কৰি আছে কিবা নতুন ষ্টেপ লৈছে নেকি কিবা ইন'ভেশ্যন কৰি আছেনি কোম্পেনীটোৰ মান্থলি চেলচ কেনেকুৱা আৰু তাৰপিছত আমি কোম্পেনীটোৰ ফাইনেন্সিয়েল চাম ফাইনেন্সিয়েলছটো চাবই লাগিব লাষ্টত আমি ডিচাইড কৰিম এইটো কোম্পেনীত বিনিয়োগ কৰিব পাৰিনে নাই চ' ফ্ৰেণ্ডছ উইকলি ষ্টক এনালিচিছ ভিডিঅ' চিৰিজত মই স্বাগতম জনাইছো যদি আপুনি ফাৰ্ষ্ট টাইম আমাৰ চেনেলটো ভিজিট কৰি আছে আপডেক্স এছামিছ বাই ৰাজীৱ এল বি প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব অ'কে এতিয়া সময় নষ্ট নকৰি পেলাই চিধা আমি জানি লওঁ টাটা মটৰচ কোম্পেনীটোৱে কি কাম কৰে আপোনালোকেতো চবে জানে কোম্পেনীয়ে গাড়ী বনায় নহয়নে কিন্তু ইয়াৰোপৰি তেওঁলোকৰ কিবা বেলেগ ব্যৱসায় আছে নেকি বোলক সেইবিলাকে চাই লওঁ চাওক টাটা মটৰছ কোম্পেনীটো চাৰিটা চেগমেণ্ট আছে টি এম এল টাটা মটৰছ লিমিটেড এইটো অট'মেটিভ বিজনেছ হয় তেওঁলোকৰ এটা ভাগ হ'ল কমাৰ্চিয়েল ভেহিকেল কমাৰ্চিয়েল ভেহিকেল মানে বাছ ট্ৰাক এইবিলাক বনাই তাৰপিছত পেচেঞ্জাৰ ভেহিকেল পেচেঞ্জাৰ মানে আমি যোনবিলাক গাড়ী চলাই আছোঁ নেকচন ফেকচন এইবিলাক হাৰিয়াৰ তাৰপিছত এইটো হ'ল জাগোৱাৰ লেণ্ড ৰভাৰ ঠিক আছে এইটো এটা ইউনিক বিজনেছ হয় ইউনিক কিহৰ কাৰণে কাৰণ এইটো ব্যৱসায় ইণ্ডিয়াৰ বাহিৰত কৰি আছে ঠিক আছে চ' সেইটো কাৰণে ইহঁতৰ ছেলচটোও চাব লাগিব আৰু ইয়াৰ কাৰণে কোম্পেনীটো কিছুমান পজিটিভ মানে গুণ আছে আৰু কিছুমান নিগেটিভ পইণ্টছো আছে সেইবিলাকো আজি আলোচনা কৰে ঠিক আছে তাৰপিছত ভেহিকেল ফাইনেঞ্চিঙো কৰে চ' মানুহে যেতিয়া গাড়ী কিনে কেছ পইচা আজি বহুত কম মানুহে কিনে চ' তেওঁলোকে ফাইনেন্সিঙো কৰে চ' মেইনলি তেওঁলোকৰ চাৰিটা ছেগমেণ্ট আছে ঠিক আছে আৰু তেওঁলোক এতিয়া ৰিচেণ্টলি ৰিচেণ্টলিটো নহয় শ্বৰ্টলি তেওঁলোকে কিছুমান প্ৰডাক্ট লঞ্চ কৰিবলৈ গৈ আছে এক নম্বৰ হ'ল কি টাটা কাৰ এইটোতো কমপ্লিট ই ভি হয় ইলেক্ট্ৰিক ভেহিকেলৰ ওপৰত টাটা মটৰ্ছে বহুত এমফেচিছ দি আছে তেওঁলোক ইনফেক্ট টাটা যোনটো পাৱাৰ আছে টাটা পাৱাৰটো গম পাই টাটা পাৱাৰ কি কৰে চাৰ্জিং ষ্টেচন বনাই আছে চ' যোনে যোনে টাটাৰ গাড়ী ল'ব তেওঁলোকৰ কাৰণে টাটা পাৱাৰত ছিক্স মান্থলৈকে ফ্ৰী চাৰ্জ কৰিবলৈ সুবিধা দিব ঠিক আছে এইটো এটা ভাল ষ্টেপ লৈছে তেওঁলোকৰ ছেলছ বুষ্ট হ'ব পাৰে আচ্ছা এইখিনিতে মই কৈ দিওঁ মই যে উইকলি এনালিচিছ ভিডিঅ'বিলাক বনাই থাকোঁ আপোনালোকে গমেই পায় এভৰি চেটাৰডে মই এটা এটা ভিডিঅ' আপলোড কৰোঁ চ' এইবিলাকত কিছুমানে কমপ্লেইন কৰিছে যে মই এনেকুৱা ষ্টকৰ ওপৰত ভিডিঅ' বনাওঁ যোনবিলাকত বিনিয়োগ কৰিব নোৱাৰি একচুৱেলি কথাটো তেনেকুৱা নহয় কাৰণ মোৰ ওপৰত যোনবিলাক ৰিকুৱেষ্ট আহে মইতো প্ৰত্যেকটো ভিডিঅ'ৰ শেষত সুধোঁ যে নেক্সট ভিডিঅ' মই কোনটো ষ্টকৰ ওপৰত বনাম কোনটো ষ্টক এনালিচিছ কৰিম কমেণ্ট বক্সত লিখিব চ' যোনে কমেণ্ট লিখে তাৰ ওপৰত মানে বেছি মই কমেণ্ট পাওঁ সেইটোৰ ওপৰতে মই ভিডিঅ' বনাওঁ চ' এনেকুৱা ধৰণৰ কোম্পেনীবিলাকৰে মানে ৰিকুৱেষ্ট বেছি আহে সেইকাৰণে মই তেনেকুৱা বনাওঁ চ' পাৰ্চনেলি মোৰ তেনেকুৱা একো কাৰোবাৰ লগত দুস্মৰণ নাই যে মই তেনেকুৱা ভিডিঅ' বনাম খালি চ' যিয়ে নহওক আজিৰ ষ্টকটো চাই লওঁ এইটো ষ্টকত বিনিয়োগ কৰিব পাৰিনে নাই যিয়ে নেল ভেহিকেল কমাৰ্চিয়েল ভেহিকেলৰ ভিতৰত তেওঁলোকে এটা ভাল ইন'ভেশ্যন কৰি আছে সেইটো হ'ল ফ্লিটভাৰ্ট ঠিক আছে এইটো মানে অনলাইন প্লেটফৰ্ম হয় ডিজিটেল মাৰ্কেট প্লেচ ইয়াতে আপুনি গাড়ী বুক কৰিব পাৰিব কমাৰ্চিয়েল গাড়ী বুক কৰিব পাৰিব কাষ্টমাইজ কৰিব পাৰিব অৰ্ডাৰ প্লেচ কৰিব পাৰিব চ' যাতে আপুনি বহুত সোনকালে কমাৰ্চিয়েল ভেহিকেল পাব পাৰে ঠিক আছে আৰু এইবিলাক মই ইমান বেছি নাচাওঁ এইটো চাওক পাঞ্চ ই ভি আৰু নেক্সন ই ভি এই দুটাটো ভাল গাড়ী এতিয়া ভাল চলিছে বিশেষকৈ পাঞ্চ টু চলি আছে আৰু ইয়াৰ নেকচন টুও চলি আছে কিন্তু দুইটাই ফাইভ ষ্টাৰ চেফটি ৰেটিং পাইছে ফ্ৰম ভাৰত এন চি এ পিৰ পৰা ঠিক আছে আৰু তেওঁলোকৰ আৰু এটা নতুন প্ৰডাক্ট ওলাই আছে সেইটো জে আৰ এলৰ মানে জাগাৰ লেণ্ড ৰোভাৰ সেইটো হ'ল ডিফেণ্ডাৰ অক্টা আচ্ছা ডিফেণ্ডাৰ গাড়ীটো গমে পাই আমাৰ ট্ৰেডিং ফ্ৰেটাৰনিটিত এজন মানুহে লৈছে চ' কোনে লৈছে নামটো নকওঁ তেওঁ এতিয়া জেলত আছে চিয়ে নক এইটো তেওঁলোকে এটা নতুন ভাৰ্জন উলিয়াই আছে ডিফেণ্ডাৰ অক্টা আচ্ছা এতিয়া কোম্পেনীটোৰ কিছুমানট একচন চাওঁ ঠিক আছে কৰ্পৰেট একচন মানে কি মাৰ্জাৰ আৰু ডি মাৰ্জাৰ কোম্পেনীটো ডি মাৰ্জ কৰিবলৈ গৈ আছে ঠিক আছে চি বি বিজনেছ কমাৰ্চিয়েল ভেহিকেল বিজনেছটো ডি মাৰ্চ কৰিব ক'ৰ পৰা টি এম এল টাটা মটৰছ লিমিটেডৰ পৰা আৰু এটা ছেপাৰেট এণ্টিটি হিচাপে তেওঁলোকে লিষ্ট কৰিব ঠিক আছে নিউ চি ভি লিষ্ট কোম্পেনী ছ' এতিয়া টাটা মটৰ্চ লিমিটেডত আছে মানে যোনবিলাক কমাৰ্চিয়েল গাড়ী বনোৱা কোম্পেনী ছ' সেইটো কমপ্লিটলি ডিমাৰ্চ হৈ যাব আৰু যোনটো পেচেঞ্জাৰ ভেহিকেল আছে সেইটো এতিয়া টাটা মটৰছৰ লগত মাৰ্চ হৈ যাব ঠিক আছে আৰু এইটো চাওক অল দা ৰিলেটেড ইনভেষ্টমেণ্ট মুভ টু নিউ চিভি লিষ্ট কোম্পেনী এণ্ড অল পি ভি ইনভেষ্টমেণ্ট ইনক্লুডিং কমন টু ৰিমেইন একজিষ্টিং লিষ্ট কোম্পেনী মানে টি এম এল টাটা মটৰছ লিমিটেডত যোনবিলাক পি ভি আছে এইটো তাতে থাকিব আৰু কমাৰ্চিয়েল ভেহিকেলটো পূৰা ডিমাৰ্জ হৈ যাব কিন্তু হা এইবিলাকৰ কাৰণে অলপমান টাইম লাগিব চ' প্ৰায় এবছৰ ডেৰ বছৰ মানটো লাগিয়ে যাব ইয়াতে দিছে টুৱেলভ টু ফিফটিন মান্থমান লাগি যাব গতিকে এইটো টাইম আছে এতিয়া যদি আপুনি টাটা মটৰছৰ শ্বেয়াৰ কিনি থয় তেতিয়াহ'লে কিমানটা শ্বেয়াৰ পাব তাৰ এগেইনষ্টত কমাৰ্চিয়েল ভেহিকেলত চ' সেইটো এতিয়ালৈকে গম পোৱা নাই সেইটো পিছত আপোনালোকে গম পাই যাব ঠিক আছে চ' মুঠমতে টাটা মটৰছৰ বিজনেছটো গমেই পালে চাৰিটা চেগমেণ্ট তেওঁলোকৰ এতিয়া কোনটো ছেগমেণ্টৰ পৰা তেওঁলোকৰ ৰেভেনিউ কিমান আহে সেইটো অলপমান চাব লাগিব ইয়াতে চাওক এটা ইণ্টাৰেষ্টিং ডেটা আপোনালোকে গম পাব ৰেভেনিউ এফ ৱাই টুৱেণ্টি ফ'ৰত ৰেভেনিউ যে জেনেৰেট হৈছে ক'ৰ পৰা কিমান ৰেভেনিউ আহিছে জাগুৱাৰ লেণ্ড ৰভাৰ ইয়াৰ ৰেভেনিউ চাওক চবতছে হাইয়েষ্ট মানে ইমানখিনি শ্বেয়াৰ আছে প্ৰায় ছেভেণ্টি পাৰ্চেণ্টমান চ' ছেভেণ্টি পাৰ্চেণ্ট টাটা মটৰছৰ বিক্ৰী আহে ক'ৰ পৰা জাগোৱাৰ লেণ্ড ৰভাৰৰ পৰা জাগোৱাৰ লেণ্ড ৰভাৰটো গমেই পায় টাটা মটৰছে একুৱাৰ কৰিছে টু থাউজেণ্ড এইটত আৰু টু থাউজেণ্ড থাৰ্টিনত টাটা মটৰছৰ লগত মাৰ্চ হৈ গৈছে ঠিক আছে চ' তেওঁলোকৰ মেইন ৰেভেনিউ আহে জাগোৱাৰ লেণ্ড ৰভাৰৰ পৰা চ' ছেভেণ্টি পাৰ্চেণ্ট হিউজ চাংক অফ ৰেভেনিউ কামছ ফ্ৰম জাগোৱাৰ লেণ্ড ৰভাৰ আৰু জাগোৱাৰ লেণ্ড ৰ'ভাৰ ক'ত আছে ইউকেত আছে আৰু চাইনাত আছে ফেক্টৰী ঠিক আছে তাৰপিছত কমাৰ্চিয়েল ভেহিকেলৰ পৰা এইটিন পাৰ্চেণ্ট পেচেঞ্জাৰ ভেহিকেলৰ পৰা টুৱেলভ পাৰ্চেণ্ট আৰু ভেহিকেল ফাইনেন্সিঙৰ পৰা বহুত কম লেছ দেন ওৱান পাৰ্চেণ্ট চ' গম পাইছে তেওঁলোকৰ ৰেভিনিউ ক'ৰ ক'ৰ পৰা আহে অ'কে এতিয়া ইয়াতে তেওঁলোকৰ প্ৰডাক্টবিলাক কি কি সেইবিলাকতো গমেই পাব টাটা যোনবিলাক পেচেঞ্জাৰ ভেহিকেল আছে পেচেঞ্জাৰ ভেহিকেলৰ ভিতৰত এতিয়া তেওঁলোকে মেইনলি ইভিৰ ওপৰত বেছি এম এছ এছ দি আছে ইভিৰ বেছি গুৰুত্ব দি আছে গভমেণ্টে দি আছে গতিকে সববিলাক অট'মোবাইল অট'মবাইল তেওঁ কোম্পেনীয়ে ইভিৰ ওপৰত বেছি গুৰুত্ব দি আছে নেকচন ই ভি তাৰপিছত পাঞ্চ ই ভি কাৰটো ওলাই আছে চ' এইবিলাক হ'ল পেচেঞ্জাৰ ভেহিকেল আৰু হা তেওঁলোকে কেপিটেল এক্সপেণ্ডিচাৰ কৰি আছে দেই তাৰমানে বিজনেছটো এক্সপেণ্ড কৰিব এক্সপেণ্ড কৰিবলৈ হ'লে কেপেক্স কেপেক্স মানে কেপিটেল এক্সপেণ্ডিচাৰ থ্ৰী থাউজেণ্ড ছেভেন হাণ্ড্ৰেড এইটি কৰ্চৰ তেওঁলোকে কেপেক্স কৰিছে অলৰেডি এফ ৱাই টুৱেণ্টি ফ'ৰত ঠিক আছে কিহৰ কাৰণে প্ৰায় পেচেঞ্জাৰ ভেহিকেল ই ভি ছেগমেণ্টৰ কাৰণে তেওঁলোকে অলৰেডি ভালেখিনি ইনভেষ্ট কৰিছে আৰু ইলেক্ট্ৰিফিকেশ্যনৰ কাৰণে এইট থাউজেণ্ড ক্ৰৰ তেওঁলোকে বিনিয়োগ কৰিছে আৰু তেওঁলোক এক্সপেণ্ড কৰিবলৈ গৈ আছে এক্সপেণ্ড কেনেকৈ কৰিব চান্দাত যোনটো ফৰ্ডৰ ফেক্টৰী আছে তেওঁলোকে সেইটো একোৱায়াৰ কৰিছে আৰু একুৱাৰ কৰাৰ ফলত তেওঁলোকৰ অভিয়াছলি কেপাচিটি বাঢ়িব এতিয়া এইবিলাক কি গম পাইছে এক্সপেণ্ড হৈ আচ্ছা এতিয়া ইহঁতৰ অলপমান মান্থলি চেলচ চাওঁ কোম্পেনী ব্যৱসায় কৰি আছে ঠিক আছে মান্থলি তেওঁলোকে কেনেকৈ চেলচ কৰি আছে কেনেকুৱা ধৰণৰ গ্ৰ'থ হৈ আছে সেইটো আপোনালোকে চাব লাগিব ঠিক আছে যিহেতু অট'মোবাইল চেক্টৰ হয় আপুনি মান্থলি চেলচটো চাবই লাগিব আৰু এটা বস্তু ভাল কি অট'মোবাইল চেক্টৰৰ মান্থলি চেলচ এটা আপুনি প্ৰত্যেক মাহৰ ফাৰ্ষ্ট উইকতে পাই যাব এক দুই তাৰিখৰ ভিতৰতে আপোনালোকে পাই যাব ঠিক আছে চ' সেইটো বস্তু চাব লাগিব চ' এইটো মই অলপ পিছত দেখাই আছো আগে মই কোম্পেনীটোৰ ফাইনেন্সিয়েলছ অলপমান দেখাই দিওঁ কোম্পেনীটো ব্যৱসায় কেনেকৈ কৰি আছে কোম্পেনীটোৰ যদি আপুনি একদম মেইন পেৰামিটাৰকেইটা চায় ফাইনেন্সিয়েল পেৰামিটাৰকেইটা সেইকেইটা কিন্তু অলপমান লুক্ৰেটিভ হয় মইতো সদায় আৰ চিৰ কথা কওঁৱেই আৰ চাওক ফৰ্টি নাইন পাৰ্চেণ্ট আৰ চি টুৱেণ্টি পাৰ্চেণ্ট চ' হাই কেপেক্স বিজনেছ হোৱাত ফৰ্টি নাইনৰ আৰ মানে বিৰাটেই ধুনীয়া ফেণ্টাষ্টিক বুলি ক'ব লাগিব ঠিক আছে আৰু আৰ চিও মোটামুটি ভালে টুৱেণ্টি পাৰ্চেণ্টত আৰু ৰিটাৰ্ণ অন এচেট মোৰ দেন নাইন পাৰ্চেণ্ট এইটোও বহুত ভাল ঠিক আছে চ' ইনিচিয়েলি এইটো চালেতো বিৰাটেই ভাল আৰু ভেলুৱেশ্যন পইণ্ট অফ ভিউৰ পৰা যদি আপুনি চাই টেন পি ত আপুনি এইটো ষ্টক পাই আছে চ' তাৰমানে বহুত সস্তাও হৈ আছে কিন্তু চাওক এতিয়া আপুনি ডিচিশ্যন নল'ব দেই যে ভিডিঅ'টো আধা চালোঁ মোটামুটি গম পালোঁ কোম্পানীটো ভাল লেটছ ইনভেষ্ট এনেকুৱা নকৰিব আগে আপুনি ভালকৈ শুনি লওক গোটেইটো শুনি লওক কি কৈ আছোঁ মই ঠিক আছে ভাল গোটেই এনালিচিছটো আগে চাই লওক তাৰপিছতহে আপুনি সিদ্ধান্তটো ল'ব চ' মই এবাৰ তেওঁলোকৰ ইয়েৰ্লি ডেটা অলপমান দেখাব বিচাৰিম ফাইনেঞ্চিয়েলছ ঠিক আছে চ' ইয়েৰ্লি আপুনি যদি ফাইনেঞ্চিয়েল চাই প্ৰথমতে মই আপোনালোকক দেখাম কোম্পেনীটো মাজতে চাওক এইটো হ'ল প্ৰফিট আফটাৰ টেক্স ঠিক আছে পেট মানে নেট প্ৰফিট কোম্পেনীটো কিমান মাজতে মানে কেতিয়াৰ পৰা টু থাউজেণ্ড নাইণ্টিন টুৱেণ্টি

এপ্ৰিলতে ওলায় মাৰ্চ কোৱাৰ্টাৰৰ ৰিজাল্ট চ' তেতিয়াৰ পৰা তেওঁলোকৰ ষ্টক প্ৰাইচ চাও একদম ওৱান ৱে ৰেলি কৰিছে চ' ইয়াৰ পৰা ইয়ালৈকে যদি আপুনি চাই প্ৰায় ডেৰশ পাৰ্চেণ্টমান ৰিটাৰ্ণ জেনেৰেট কৰিবলৈ দিছে সেইটো লেচ দেন ওৱান পইণ্ট ফাইভ ইয়াৰত ঠিক আছে চ' কিহৰ কাৰণে কাৰণ কোম্পেনীটো টাৰ্ণ এৰান কৰিছে মানে আগতে লছ মেকিং হৈ আছিল তাৰপিছত তেওঁলোকে লছৰ পৰা প্ৰফিটত গুচি গৈছে ঠিক আছে চ' সেইকাৰণে টাটা মটৰছৰ ষ্টক প্ৰাইছে ছাডেনলি ইমান বুম হৈ গ'ল ত' তাৰ মেইন ৰিজন আছিল সেইটোৱে ঠিক আছে আৰু যদি আপুনি তেতিয়াৰ পৰা চাই টু থাউজেণ্ড নাইনটিন টুৱেণ্টি এইবিলাকতো লছ খাই আছিল টুৱেণ্টি থ্ৰীৰ পৰা এতিয়া টুৱেণ্টি ফ'ৰ এবছৰে হৈছে এতিয়া এবছৰ নহয় ডেৰ বছৰ হৈছে টুৱে ট্ৰেইলিং টুৱেলভ মান্থ যদি চাই চেলচটো বিৰাটেই ধুনীয়া ঠিক আছে লাহে লাহে এনেকৈ বাঢ়িয়ে আছে চ' আৰু সেইমতে ষ্টকৰ প্ৰফিটো বাঢ়িছে আৰু প্ৰফিট বাঢ়িছে মানে ই পি এছ বাঢ়িব এইটো চাওক ই পি এছ ই পি এছ ক'ত মাইনাছ থাৰ্টি ফ'ৰ আছিল মাইনাছ ফৰ্টি আছিল তাৰপিছত ক্লাছ ছেভেন হ'ল তাৰপিছত নাইণ্টি ফ'ৰ চিধাত জাম্প কৰিছে নাইণ্টি ফ'ৰ এতিয়া হাণ্ড্ৰেড এণ্ড ওৱান ঠিক আছে চ' ছেলছো বাঢ়িছে প্ৰফিটো বাঢ়িছে এতিয়া আৰু এইবিলাক ইমান বেছি ডিটেইলছ নাচাওঁ মোটামুটি মেইন আপোনালোকে ফাইনেন্সিয়েল পেৰামিটাৰখিনি গমেই পালে এতিয়া মই অলপমান ইণ্টাৰেষ্টিং ডেটা ইয়াতে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এইটো হ'ল মান্থলি ছেলছ ডেটা ঠিক আছে অটো চেক্টৰৰ মান্থলি ছেলছ ডেটা প্ৰত্যেক মাহতে ওলাব এক দুই তাৰিখৰ ভিতৰত চ' আপুনি যদি জানুৱাৰীৰ পৰা চাই জানুৱাৰী ফেব্ৰুৱাৰী চাওক এতিয়ালৈকে ছেপ্তেম্বৰৰ এতিয়ালৈকে দিয়া নাই ছ' ইয়াত টু থাউজেণ্ড টুৱেণ্টি টু টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰ এই ব্লু কালাৰটো টুৱেণ্টি ফ'ৰৰ ডেটা হয় চ' ইয়েৰ্লিটো বাঢ়িছে ঠিক আছে ইয়াত আপুনি চাওক এইটো টুৱেণ্টি টুৰ এইটো টুৱেণ্টি থ্ৰি ডেটা এইটো টুৱেণ্টি ফ'ৰৰ ডেটা চ' ইয়াৰ্লি যদি চাই ন' ডাউট বাঢ়িছে জানুৱাৰীৰ পৰা মে' জুনলৈকে বাঢ়িছে কিন্তু জুলাইত অলপমান খেলি মেলি হৈ গ'ল ঠিক আছেনে জুলাইত অলপমান বাঢ়িছে টু থাউজেণ্ড টুৱেণ্টি থ্ৰীত কিন্তু এতিয়া অলপমান কমিছে তাৰমানে ইয়াৰ অন ইয়াৰ ছেলছ তেওঁলোকৰ কমি গৈছে আৰু এইটো অকল মই টাটা মটৰ্চত দেখুওৱা নাই পূৰা অটো ইণ্ডাষ্ট্ৰীৰ ঠিক আছে এইটো পূৰা অটো ইণ্ডাষ্ট্ৰীৰ ডেটা হয় তাৰমানে অভাৰ অল চব কোম্পেনীৰে চেলচটো অলপমান কমিছে আৰু অগষ্টত চাওক অগষ্টতো একেই শ্লাইডলি কমিছে চ' ছেপ্টেম্বৰতো কিন্তু কমিছে ঠিক আছে ডেটাটো ইয়াত যদিও দেখা নাই কিন্তু আজি হ'ল আঠ তাৰিখ চ' অলৰেডি ৰিপৰ্ট ওলাই গৈছে চ' ছেপ্টেম্বৰতো অলপমান ডিক্লাইনিং ফেজত আহি গৈছে আৰু সেইকাৰণে আপোনালোকে যে দেখা পাইছে সকলোবোৰ কোম্পেনীয়ে চেলচ দি আছে এতিয়াতো দুৰ্গা পূজাৰ বতৰ বা দেৱালী আহি আছে গতিকে চবে কিবা কিবি উৎসৱ চেল দিয়ে কিন্তু দুমাহমান আগতে মহিন্দ্ৰা এণ্ড মহিন্দ্ৰাই এক্স ইউ বি ছেভেন হাণ্ড্ৰেডৰ ওপৰত ডিছকাউণ্ট দিছে ন টু লেক্স নে টু পইণ্ট ফাইভ লেক্সৰ কিহৰ কাৰণে কাৰণ অভাৰ অল চেলছ কমি গৈছে ঠিক আছে আৰু ইয়াতে আপুনি এতিয়া ছেপ্টেম্বৰৰ ডেট এটা চাওক আৰু প্ৰত্যেকটো কোম্পানীৰ ডাটা মাৰুতী চুজুকি টাটা মহিন্দ্ৰা এণ্ড মহিন্দ্ৰা টুৱেণ্টি ফ'ৰ এইটো টুৱেণ্টি থ্ৰী ডাটা ইয়াৰ অন ইয়াৰ চুজুকিৰো কমিছে টাটা মটাৰ্চত ফিফটিন পাৰ্চেণ্ট ডাউন হৈছে আৰু সেইকাৰণে ষ্টক চাৰ্টত আপুনি সেইটো ক্লিয়াৰলি দেখা পাইছে ষ্টকটো এতিয়া ডাউন ট্ৰেণ্ডত আহি গৈছে ঠিক আছে আৰু এটা কোম্পেনীয়ে প্ৰফিট কৰি আছে সেইটো হ'ল মহিন্দ্ৰা এণ্ড মাহিন্দ্ৰা ফৰ্টিন পাৰ্চেণ্ট ইয়াৰ অন ইয়াৰ চেলচ আপ হৈছে ঠিক আছে মহিন্দ্ৰা এণ্ড টয়োটা বাকীবিলাক অলমষ্ট নিগেটিভ হোণ্ডাৰটো আৰু বেয়া কিয়া কিয়া মোটামুটি ভালে ঠিক আছে কিয় হাইয়েষ্ট পজিটিভ হৈ আছে ইয়াৰ অন ইয়াৰ চেল বাঢ়িছে আৰু বাকী মানে ম'ষ্ট অফ দ্য যোনবিলাক ৰিনাউন কোম্পেনী সেইবিলাকৰ ছেলছটো ইয়াৰ অন ইয়াৰ ডাউন হৈছে ঠিক আছে ডিক্লাইনিং ফেজত গৈ আছে আৰু চবতছে হাইয়েষ্ট গাড়ী চেল কৰা কোম্পেনী গুণটো মাৰুতি চুজুকি মাৰুতি চুজুকিৰ বহুতকেইটা ব্ৰেণ্ড আছে যোনকেইটা হাই টপ চেলাৰ হয় যেনেকৈ ৱাগাৰ তাৰপিছত ডিজায়াৰ তাৰপিছত এইখন আছিল যে কি বলেন এইকেইখন মানে টপ চেলিং হেৰি হয় তাৰ উপৰি ব্ৰেজাৰখনো আছে আৰু টাটাৰ ভিতৰত নেকচনখন ভাল চলিছে হাই চেলাৰ কাৰ হয় টাটা মটৰছৰ ভিতৰত ত' বাকীবিলাক কম্পেনী ঠিক ঠাক আৰু ঠিক আছে চ' এইবিলাক চালে অলপমান ডিচএপইণ্ট হ'ব আপোনালোকে মানে কোম্পেনীৰ চেলচ মাহে মাহে ইয়াৰ অনাৰ কমি আছে ঠিক আছে চ' এইটো অলপমান সাৱধান হ'বলগীয়া কিন্তু হা মাৰ্কেটত কথা এষাৰ আছে যেতিয়া চবেই ফেয়াৰফুল হয় তেতিয়া আপুনি গ্ৰীডি হ'ব লাগে আৰু যেতিয়া চবেই গ্ৰীডি হয় আপুনি ফেয়াৰফুল হ'ব লাগে চ' মই ইয়াতে একো ৰেকমেণ্ড কৰা নাই কিন্তু মোৰ মতে লং টাৰ্মত যদি আপুনি বিনিয়োগ কৰি পেলাই থয় টাটা মটৰ্চ হয়তো আপোনাক ৰিটাৰ্ণ জেনেৰেট কৰি পেলাই দিব পাৰে যদিও বহুত ফেণ্টাষ্টিক ৰিটাৰ্ণ নহয় কিন্তু হা ভাল ৰিটাৰ্ণ দিয়াৰ চান্স আছে আৰু এতিয়া কাৰেকশ্যন ক'লৈকে দিব সেইটোতো কোনেও ক'ব নোৱাৰে নিফ্টি কাৰেকশ্যন দি আছে গতিকে অভাৰঅল পুৰা কোম্পেনী বা পূৰা মাৰ্কেটে কাৰেকশ্যন দেখাব সেইটোতো ডেফিনেট কথা কিন্তু টাটা মটৰ্চ মোৰ লাগিছে এতিয়া অলপমান ফেয়াৰলি ভেলুড হৈ আছে যদি কোনোবা উৎসুক ল'ব পাৰে ৰেকমেণ্ডেশ্যন কিন্তু নহয় নিজৰ এডভাইজাৰৰ লগত কনচাল কৰি পেলাই আপুনি ডিচিশ্যন ল'ব কিন্তু হা মোৰ মতে কোম্পানীটো বেয়া নহয় ঠিক আছে চবফালৰ পৰা অলপমান ভালেই দেখা পাইছোঁ মই চ' লং টাৰ্মৰ কাৰণে বিনিয়োগ কৰিব পৰা যায় ঠিক আছে চ' এতিয়া নেক্সট ভিডিঅ'টো মই কোনটো ষ্টকৰ ওপৰত বনাম কমেণ্ট কৰি পেলাই জনাব ডেফিনেটলি মই তাৰ ওপৰত ভিডিঅ' বনাই দিম আৰু এই ভিডিঅ'টো একদম শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জয় আই অসম